ছাত্ৰ ছাত্ৰীসকল আজি তোমালোকৰ পৰিৱেশ পাঠ্যপুথিৰ পাঠ নম্বৰ 9 পৰিৱেশ প্ৰদূষণৰ যিবিলাক পাঠভিত্তিক প্ৰশ্ন কৰি আছিলো তাৰ আমি 2 নম্বৰটো ভিডিঅ' লৈ আহিছো ইতিমধ্যে তোমালোকে আশা কৰিছো প্ৰথম ভিডিঅ'টো চাই এই পাঠটোৰ প্ৰথম যিমানখিনি প্ৰশ্ন আছে পাঠভিত্তিক প্ৰশ্ন আছিল তোমালোকে কৰিছা গতিকে আজি আমি এই ভিডিঅ'টোৰ দ্বিতীয় খণ্ডত আমি পৰৱৰ্তী যিবিলাক পাঠভিত্তিক প্ৰশ্ন আছে এইবিলাক আলোচনা কৰো বলা এতিয়া চোৱা ইয়াত প্ৰথমে আমি 3 নম্বৰত ইয়াত কি দিছে চাও তলৰ বাক্যবোৰ শুদ্ধকৈ লিখা ইয়াত কি দিছে যে কেইটামান আমাক বাক্য দি দিছে আৰু এইবিলাক শুদ্ধকৈ আমাক পুনৰ লিখিব কৈছে এইবিলাক মই তোমালোকক কৰাই দিছো তোমালোকে মনোযোগেৰে ভিডিঅ'টো চাই এইবিলাক প্ৰশ্ন উত্তৰ কৰি পেলাবা এতিয়া আমি এই প্ৰশ্নবিলাক উত্তৰ কৰিবলৈ আৰম্ভ কৰোচোন আহা তলৰ বাক্যবোৰ শুদ্ধকৈ লিখা প্ৰথমে কি দিছে ক নম্বৰ যান বাহনৰ পৰা নিৰ্গত হোৱা ধোঁৱাই বায়ু প্ৰদূষিত নকৰে আমি যদি বাক্যটো শুদ্ধ কৰো তেতিয়ালে কি হ'ব যান বাহনৰ পৰা নিৰ্গত হোৱা ধোঁৱাই বায়ু প্ৰদূষিত কৰে অৰ্থাৎ ইয়াত নকৰে অশুদ্ধ হৈ আছিল আমি শুদ্ধ কৰিলো কি কৰে বুলি লিখি ঠিক হেদৰে খ নম্বৰ উদ্যোগৰ ওচৰে পাজৰে গছপুলি ৰোপণ কৰিব নালাগে এই বাক্যটো অশুদ্ধ আমি যদি ইয়াক শুদ্ধ কৰো উদ্যোগৰ ওচৰে পাজৰে গছপুলি ৰোপণ কৰিব লাগে ঠিক তেনেধৰণে গ নম্বৰ সৌৰ শক্তিৰ পৰিৱৰ্তে কয়লা পেট্ৰল আদি ইন্ধন হিচাপে ব্যৱহাৰ কৰিব লাগে এই বাক্যটো অশুদ্ধ আৰু যদি আমি শুদ্ধ কৰো কি হ'ব সৌৰ শক্তিৰ পৰিৱৰ্তে কয়লা পেট্ৰল আদি ইন্ধন হিচাপে ব্যৱহাৰ কৰিব নালাগে ঘ নম্বৰ পুনৰাবৰ্তন প্ৰক্ৰিয়াৰে পৰিৱেশ প্ৰদূষণ ৰোধ কৰিব নোৱাৰি এই বাক্যটো অশুদ্ধ শুদ্ধটো কি হ'ব পুনৰাবৰ্তন প্ৰক্ৰিয়াৰে পৰিৱেশ প্ৰদূষণ ৰোধ কৰিব পাৰি ঙ নম্বৰ বৰষুণৰ পানী সংৰক্ষণ কৰিব নালাগে ইয়াৰ শুদ্ধটো হ'ব বৰষুণৰ পানী সংৰক্ষণ কৰিব লাগে এইটা তিনি সহজ আমি মই ইয়াত যেনেকৈ দেখাই দিছো তোমালোকে তেনে ধৰণে কৰি পেলাবা তেতিয়া বাক্য ইয়াৰ যিবিলাক বাক্য আছে বাক্যবিলাক শুদ্ধ হৈ যাব এতিয়া আমি পৰৱৰ্তী প্ৰশ্ন লাগবা হ'বলা এতিয়া চোৱা ইয়াত 4 নম্বৰ 5 নম্বৰ 6 নম্বৰ 7 নম্বৰ ইয়াত আমাক 4টা প্ৰশ্ন আৰু বাকি আছে আমি এই প্ৰশ্নকেইটাৰ উত্তৰ কৰোচোন বলা এতিয়া চোৱা 4 নম্বৰতে আমাক সুধিছে যে বায়ু প্ৰদূষণ ৰোধ কৰাৰ বাবে ল'ব পৰা দুটা ব্যৱস্থা উল্লেখ কৰা বায়ু প্ৰদূষণ ৰোধ কৰিবলৈ আমি বিভিন্ন ব্যৱস্থা হাতত ল'ব পাৰো তাৰে আমাক দুটা উল্লেখ কৰিবলৈ কৈছে আমি হেকিটা এই ধৰণে লিখিছো যে বায়ু প্ৰদূষণ ৰোধ কৰাৰ বাবে ল'ব পৰা দুটা ব্যৱস্থা হ'ল ক নম্বৰ পৰাপক্ষত যান বাহনৰ ব্যৱহাৰ কম কৰিব লাগে কম দূৰত্বৰ যাত্ৰাৰ বাবে খোজকাঢ়ি নাইবা চাইকেল ব্যৱহাৰ কৰিব লাগে যান বাহনৰ পৰা ওলোৱা ধোঁৱাৰ প্ৰদূষণ ৰোধ কৰাৰ বাবে যান বাহনত প্ৰদূষক নিয়ন্ত্ৰণ ফিল্টাৰ লগাব লাগে গতিকে আমি কি কৰিব লাগে পৰাপক্ষত যদি ওচৰে পাজৰে কেনিবা যাব লগা আছে আমি হয় খোজকাঢ়ি নহয় চাইকেল মাৰি যদি যোৱাৰ অভ্যাস কৰো তেতিয়াহলে সকলোৱে যদি কৰো তেতিয়াহলে কিছু পৰিমাণ হলেও আমি বায়ু প্ৰদূষণ ৰোধ কৰিবলৈ পাৰিম ঠিক খ নম্বৰ উদ্যোগ বা কল কাৰখানাৰ ধোঁৱা ওলোৱা চিমনিবোৰ বহু ওখকৈ সাজিব লাগে আৰু উদ্যোগৰ ওচৰে পাজৰে যথেষ্ট পৰিমাণে গছপুলি ৰোপণ কৰিব লাগে দুইটা পইণ্ট তোমালোকে খুব গুৰুত্ব দি চাবা দৰকাৰ হ'লে ভিডিঅ'টো পজ কৰি ল'বা ইয়াত কি কৈছে যে উদ্যোগৰ যিবিলাক উদ্যোগ বা কল কাৰখানাৰ ধোঁৱা উলিয়াবৰ কাৰণে যিবিলাক চিমনি সজা হয় সেইবিলাক আমি যদি বিজ্ঞানসন্মতভাৱে ওখকৈ সাজো আৰু তাত যদি আমি প্ৰদূষক নিয়ন্ত্ৰণ কৰা ফিল্টাৰ লগাও আৰু লগতে উদ্যোগৰ ওচৰে পাজৰে যদি যথেষ্ট পৰিমাণে গছ-গছনি ৰুম তেতিয়াহলে বায়ু প্ৰদূষণ নিশ্চয় ৰোধ হ'ব এই পইণ্ট দুটা তোমালোকে লিখি পেলাবা নেক্সট 5 নম্বৰ আমাক কৈছে যে পানী প্ৰদূষণ ৰোধ কৰিব পৰা যিকোনো তিনিটা ব্যৱস্থা উল্লেখ কৰা পানী প্ৰদূষণ ৰোধ কৰিবৰ কাৰণে আমি বিভিন্ন ধৰণৰ কাৰ্যপন্থা হাতত ল'ব পাৰো ইয়াৰে তিনিটা উল্লেখ কৰিব কৈছে মই তোমালোকক তিনিটা ইয়াত লিখি দিছো যে পানী প্ৰদূষণ ৰোধ কৰিব পৰা যিকোনো তিনিটা ব্যৱস্থা তলত উল্লেখ কৰা হ'ল ক নম্বৰ উদ্যোগবোৰৰ পৰা নিৰ্গত হোৱা বিষাক্ত ৰাসায়নিক পদাৰ্থবোৰ নৈ জান-জুৰি আদিৰ পানীত পেলোৱা কাৰ্য বন্ধ কৰিব লাগিব খ নম্বৰ নদ-নদী জান-জুৰি পুখুৰী আদিৰ পানীত গা ধোৱা কাপোৰ ধোৱা শৌচ প্ৰস্ৰাৱ কৰা বাচন বৰ্তন ধোৱা গৰু মহক গা ধোৱা জাবৰ-জোথৰ পেলোৱা মৃত পানী পেলোৱা আদি কাৰ্য বন্ধ কৰিব লাগিব ঠিক গ নম্বৰ কৃষি কাৰ্যত ব্যৱহাৰ কৰা নানা প্ৰকাৰ কীটনাশক দ্ৰব্য ৰাসায়নিক সাৰ আদি বৰষুণৰ পানীৰ লগত উটি গৈ নৈ বিল খাল হ্ৰদ পুখুৰী আদিৰ পানীৰ লগত যাতে মিহলি হ'ব নোৱাৰে তাৰ ব্যৱস্থা কৰা গতিকে এইখিনি ব্যৱস্থা যদি আমি হাতত লওঁ তেতিয়াহলে নিশ্চয়কৈ আমি কিছু পৰিমাণে হলেও পানীৰ প্ৰদূষণ ৰোধ কৰিব পাৰিম গতিকে তোমালোকৰ বাবে এই তিনিটা পইণ্ট মই লিখি দিছো তোমালোকে সুন্দৰকৈ লিখিবা দৰকাৰ হ'লে ভিডিঅ'টো ৰখাই ল'বা এতিয়া পৰৱৰ্তী প্ৰশ্ন 6 নম্বৰ মাটি প্ৰদূষণ কেনেদৰে ৰোধ কৰিব পাৰি লিখা
আমি আগতে পাইছিল যে মাটি প্ৰদূষণ কি কাৰণে হয় এতিয়া আমি এই প্ৰশ্নৰ উত্তৰ আমাক সুধিছে যে মাটি প্ৰদূষণ হলে আমি কি কাৰ্য কৰিলে আমি মাটি প্ৰদূষণ কমাব পাৰিম বা নোহোৱা কৰিব পাৰিম এতিয়া মাটি প্ৰদূষণ ৰোধ কৰাৰ উপায়সমূহ হল আমি কি উপায় আছে চাওঁ আহা ক নম্বৰ মাটিত অত্যাধিক পৰিমাণে ৰাসায়নিক সাৰ প্ৰয়োগ কৰা কাৰ্য বন্ধ কৰি ইয়াৰ পৰিৱৰ্তে জৈৱিক সাৰ প্ৰয়োগ কৰা আমি কি কৰিব লাগিব মাটিত অধিক উৎপাদনৰ লাভত বা আশাত আমি এই ৰাসায়নিক সাৰৰ প্ৰয়োগটো কমাব লাগিব তাৰ পৰিৱৰ্তে জৈৱিক সাৰ প্ৰয়োগ কৰিব লাগিব খ নম্বৰ মাটিত যতে ততে ঘৰুৱা আৱৰ্জনা পেলনীয়া খাদ্য মলমূত্ৰ আদি পেলোৱা কাৰ্য বন্ধ কৰিব লাগিব গ নম্বৰ কল কাৰখানা বা উদ্যোগসমূহৰ পৰা ওলোৱা আৱৰ্জনাসমূহ মুকলিকৈ মাটিত দম কৰি পেলোৱা কাৰ্য বন্ধ কৰা ঘ নম্বৰ টিন আৰু প্লাষ্টিক জাতীয় বস্তু মাটিত পেলোৱাৰ পৰা বিৰত থকা গতিকে মাটি প্ৰদূষণ ৰোধ কৰিবলৈ হলে আমি যদি এনে ধৰণে কাৰ্যপন্থা হাতত লওঁ বা এই কাৰ্যবিলাকৰ ওপৰত গুৰুত্ব দিওঁ তেতিয়াহলে নিশ্চয়কৈ মাটি প্ৰদূষণ ৰোধ কৰিব পাৰিম গতিকে পাঠটোৰ যিমানখিনি বিষয়বস্তু আছিলে এই প্ৰশ্নবিলাকৰ উত্তৰতে সোমাই আছে গতিকে তোমালোকে পাঠটো পঢ়িবা আৰু পাঠটোৰ পঢ়ি সেই বিষয়বস্তুবিলাক বুজিবা লগতে মই এই ভিডিঅ'টোত যিমানখিনি প্ৰশ্ন উত্তৰ কৰাই দিলো এইবিলাকো তোমালোকে মনত ৰাখিবা গতিকে ইতিমধ্যে আমাৰ আৰু এটা প্ৰশ্ন আছে সেইটো হল শব্দ প্ৰদূষণৰ ফলত কি সমস্যাৰ সৃষ্টি হ'ব পাৰে আমি হেতুও কৰি পেলাওঁচোন আহা এতিয়া যদি আমাক 7 নম্বৰ আছে যে শব্দ প্ৰদূষণৰ ফলত কি সমস্যাৰ সৃষ্টি হ'ব পাৰে এই উত্তৰটো এনেকুৱা ধৰণৰ চোৱা শব্দ প্ৰদূষণৰ ফলত মানুহৰ শ্ৰৱণ শক্তি কমি যাব পাৰে আৰু উচ্চ ৰক্তচাপ থকা ৰোগীৰ হৃদযন্ত্ৰ সমস্যাৰ সৃষ্টি হ'ব পাৰে তেতিয়াহ'লে কি হৈছে যে সাউন্ড পলিউশন বা শব্দ প্ৰদূষণৰ ফলত আমাৰ যেটো শ্ৰৱণ শক্তি মানুহৰ শুনাৰ ক্ষমতা এই ক্ষমতাটো কমি যাব পাৰে মানুহ কলা হৈ যাব পাৰে কাণেৰে নুশুনা হৈ যাব পাৰে আৰু যিবিলাকৰ হাই ব্লাড প্ৰেছাৰ উচ্চ ৰক্তচাপ আছে তেওঁলোকৰ কি হয় হাৰ্ট ডিজিজ বা হাৰ্ট প্ৰব্লেম হ'ব পাৰে গতিকে শব্দ প্ৰদূষণৰ ফলতো আমাৰ মানুহৰ ওপৰত বা পৰিৱেশৰ ওপৰত এটা ভয়ানক প্ৰভাৱ পৰে গতিকে এই প্ৰশ্নৰ উত্তৰ তোমালোকে এই ধৰণে লিখিবা গতিকে আজি ভিডিঅ'টোত তোমালোকৰ এই পাঠটোত যিমানখিনি পাঠভিত্তিক প্ৰশ্ন আছিলে ইতিমধ্যে মই প্ৰথম খণ্ডটো তোমালোকক প্ৰথম প্ৰশ্নবিলাকৰ উত্তৰ কৰাই দিছিলো গতিকে আশা কৰিছো তোমালোকে প্ৰথম ভিডিঅ'টো চাইছা গতিকে আজি এই ভিডিঅ'টো তোমালোকৰ মই 3 4 5 6 7 এই সকলোবিলাক প্ৰশ্ন উত্তৰ কৰাই দিলো তোমালোকে মনোযোগেৰে এই ভিডিঅ'টো চাবা আৰু এই প্ৰশ্নবিলাকৰ উত্তৰ কৰিবলৈ যত্ন কৰিবা গতিকে আজি ভিডিঅ'টো এইখিনিতে সামৰিছো আশা কৰিছো ভিডিঅ'বিলাক চাই থাকিবা ধন্যবাদ